ডিপকৈ মহাবিদ্যালয়ৰ ৰাষ্ট্ৰীয় সেৱা আঁচনিৰ প্ৰশংসনীয় পদক্ষেপ। ডিপকৈ মহাবিদ্যালয়ৰ ৰাষ্ট্ৰীয় সেৱা আঁচনিৰ তত্বাৱধায়ক ৰাজীৱ ৰুদ্ৰ তাৰিয়াঙৰ নেতৃত্বত ৰাষ্ট্ৰীয় সেৱা আঁচনিৰ স্বেচ্ছাসেৱকক চৰাইপুং বনগাঁওবাসীক মুগাশিল্প আৰু গোবৰ্ধন গেছ প্ৰকল্পক গাঁওবাসীৰ সৈতে পৰিচয় কৰাই দিয়াৰ লগতে ডিপকৈৰ বগাপানীস্থিত অৰ্বটৰিয়াম মাকুম কিল্লাৰ জগত তামাঙৰ বাসগৃহলৈ লৈ যোৱা হয়। আৰ্বটৰিয়ামত ইন্দ্ৰ গগৈ আৰু তেখেতৰ সহধৰ্মিনীয়ে বহু বছৰ ধৰি ৰেচম শিল্পৰ কাম কৰি আহিছে। চৰাইপুঙৰ ৰাইজৰ সৈতে মত বিনিময় আৰু প্ৰশিক্ষণ প্ৰদান কৰা হয়। আৰু লগতে মই NSS প্ৰগ্ৰাম অফিচাৰ হয় ডিব্ৰু কলেজৰ। গতিকে আমি 2016 চনত চৰাইপুং বনগাঁও যিখন আছে সেইখন বনগাঁওখন আমাৰ ডিগবৈ সনমণ্ডলৰ আণ্ডাৰত, তাত আমি 2016 চনৰ 2 অক্টোবৰ দিনাখন আমি সেইখন গাঁও এডপ্ট কৰিছিলোঁ। সেইখন গাঁৱত বহুতখিনি বস্তু সজাগতা আমি শিবিৰ কৰিছিলোঁ। তেনেকৈ তেওঁলোকে বহুতখিনি কাম কৰিলে, যেনে আমি সফলতা হিচাপে কেঁচুসাৰ ধুনীয়াকৈ তেওঁলোকে উৎপাদন কৰি এতিয়া বাহিৰত বিক্ৰী কৰি আছে। তাৰপিছতে কেঁচুসাৰৰ পৰা ওলোৱা যিটো পানী যিটো পোৱা যায় সেইটো পিছত ফাৰ্মিং ৱাছ সেইটোও তেওঁলোকে উৎপাদন কৰাইছে লগে লগে। তাৰপিছত তেওঁলোকক আমি ছেৰিকালচাৰৰ যিটো বিশেষকৈ যদি এৰি মুগাটো আমি তাত শিকাইছিলোঁ, গতিকে তেওঁলোকে পোহপাল তাত কৰি আছে। তাৰ লগতে তেওঁলোকে হোমষ্টে কৰা হৈছে য'ত বাহিৰৰ পৰা মানুহ আহিব পাৰে, তাত থাকিব পাৰে, কাৰণ তাৰ কাষতে আছে দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যানখন, যিখন চৰাইপুং বনগাঁও যিখন আমি কৈছোঁ, আৰু তেওঁৰ তাতে মানুহ থাকিবৰ কাৰণে ব্যৱস্থা আছে। গতিকে স্কুল কলেজৰ ল'ৰা ছোৱালী আহিছে তাত থাকে, বা কটন ইউনিভাৰ্চিটিৰ পৰা তেনেকৈ আহিছে, তাৰপিছতে আমাৰ ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিৰ পৰা ষ্টুডেণ্ট আহিছে, তাত গৈ থাকি তেওঁলোকে মানে 2-3 দিন তাত থাকি পেলাই সেইখিনি সুবিধাখিনি পাইছে, তাত খোৱা বোৱা ব্যৱস্থাটোখিনি আছে। তো সেইখিনি আমি অলপ ট্ৰেইনআপো কৰিছিলোঁ, হোমষ্টে কেনেকুৱা হ'ব পাৰে সেইবোৰ আমাৰ NSSৰ ফালৰ পৰা আমি এইখিনি এটা উদ্যোগ তেওঁলোকক আমি দেখাইছিলোঁ। আৰু আমি কাজিৰঙাত আমি তেওঁলোকক লৈ গৈছিলোঁ, ৰিজৰ্টবোৰ দেখাই তেওঁলোকে সেইটো হোমষ্টেটো বনালে। তাৰপিছত তেওঁলোকক আমি তাৰ আগতে আমি ট্ৰেইনআপ কৰিলোঁ টুৰিষ্ট গাইড, টুৰিষ্ট গাইডৰ তেওঁলোকে আমি বেলেগ বেলেগ সময়ত আমি যেতিয়া নিজে ভ্ৰমণ কৰোঁ তেতিয়া তেওঁলোকৰ লগত আমি লগৰখিনিৰ লগত মানে ল'ৰাখিনিৰ লগত আমি লৈ যাওঁ। 2005 চনৰ পৰা মই মুগা খেতি কৰিছোঁ, প্ৰথম টিঙৰাই ফাৰ্মত কৰিছিলোঁ। ঘৰৰ পৰা অহা যোৱা কৰা দূৰ হোৱাৰ কাৰণে ইয়াত ফৰেষ্ট মাটিত মই নিজে গছ লগাইছোঁ, এতিয়াও বৰ্তমান এইবিলাক গছ লগাই আছোঁ। এইবোৰ গছ আৰু এটা বছৰৰ পিছত মানে মেচৰটি হৈ যাব, মুগা মেলিব পৰা হ'ব। আৰু ইয়াৰ পৰা মানে ইয়াৰ আপোনাৰ ইনকমটো বহুতখিনি মানে আগবাঢ়িব পৰা যায়, যত্ন কৰিব লাগিব। কিন্তু এই খেতিকে কৰি মই মোৰ ল'ৰা ছোৱালী মই পঢ়ালোঁ। মোৰ ল'ৰাও ডিগবৈ কলেজৰ পৰা ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্টত BA পাছ কৰিছে। গতিকেলৈ মই এই খেতিটোত মানে উৎপাদনটো মই ভাল পাইছোঁ কাৰণে মই ইয়াক এৰি দিয়া নাই, আৰু ভৱিষ্যতৰ প্ৰজন্মৰ কাৰণেও মই কিছু লোকসকলে বুজি উঠক বুলি মই কিছু লোকক মানে দিওঁ। আৰু ইয়ালৈ বহুত দূৰ দূৰণিৰ পৰাও ৰাইজ আহে চাবলৈ, কলেজৰ আপোনাৰ প্ৰায় আহেই, মাৰ্ঘেৰিটা কলেজৰ পৰাও আহে, ডুমডুমাৰ পৰাও আহিছে যোৱা বছৰ, তাৰ আগবছৰ মানে হেৰিয়াৰ পৰাও আহে, তিনিচুকীয়াৰ পৰাও আহে, সানাৰাম কলেজৰ পৰা, তেওঁলোকেও এনেকৈ ল'ৰা ছোৱালী লৈ আপোনাৰ বুজি যায়হি। আৰু তাৰপিছত এতিয়া ধৰক কিছু লোকে যদি এনেকৈ আগ্ৰহী হ'ব বিচাৰে তেনেহ'লে মোৰ ফালৰ পৰা মই যি পাৰিম মোৰ অভিজ্ঞতাৰ দ্বাৰাই যিখিনি মোৰ শিক্ষা আছে এই বিষয়ত সেইখিনি মই তেখেতলোকক বুজাব পাৰিম। তাৰমানে মুগাৰ ক্লাছ হৈছে মুগাৰ পখিলাটো ফুটাৰ পিছত মুগাটো এডাল খৰিকাত বান্ধি ৰাখিব লাগে, আৰু সেই বান্ধি ৰাখি মানে কণী দিয়া পিছত পখিলাটো 3 দিনেই কণী পৰাব লাগে, 3 দিন কণী পৰাৰ পিছত তেওঁক মানে এৰি দিব লাগে। আৰু তাৰপিছত পলুটো ফুটিবলৈ আপোনাৰ গৰম দিন হ'লে মানে 9 দিনত মানে পলু ফুটি যায়, ঠাণ্ডা দিন হ'লে প্ৰায় 19 দিন লাগি যাব। ডিব্ৰুগড়ৰ পৰা হাছান আফতাব ফৰিদৰ ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ অসম।